Hello guys, good morning. Welcome to a new vlog. Aji ratipa uthe video to start korisu karon aji din tu mane olam productive banam kiba kibi kam korim aru choli kin dekhisene oil logai thodisu aji thom aji je Thursday hoy mane video to shoot kori thaka din tu Thursday so Thursday mor hair wash day matha tu thom nar phale business ta thik korilu ako wardrobe tu safa korim boli abisu aji amar exam nai mane to aji din tu mane off ase offer din tu mo keneke ki koru apnalok dekhom video to hokoloke sai ribo aru aha korisu bhal pabo so let's start the video guys ma brush to korilo tar bisot aiye apnalok lok pam chuli rubo lagibo bapre bapre man gorom lagise bapre me ma toti man gorom porise মাথা তো এটা ধোয়া নাই মানে গাতু ধুই আহিলো ইমান বেছি গরম পড়িছে লগত মেছত গৈ মই ভাতো খাই আহিলো আজি মানে অফৰ দিনটো ফার্স্ট এটা পাস গুলাই লৈছো যে ওয়ার্ডরোব তো আজি মই ঠিক কৰিমেই কৰিম ইমান দিন এক্সাম চলি আছে এক্সামৰ মাজত পড়াও হোৱা নাই মাজতে ঘৰো গলো তো তেনেকেই হৈ আছে আৰু গাও বেয়া ইমান এটা ভাল নহয় মানে গাতু বাট হলেও আজি টাস্কটো কমপ্লিট কৰিয়ে মই মাথাটো ধুম গাতু ধুই আহিছো আৰু ঠাণ্ডা পৰিছে বাৰু কাৰণ ওয়ার্ডরোব চাফা কৰিব গলে আকৌ ঘামি যাম এই গৰমত কি ৰ This is auction. আৰু ঘামি গলে তো মাথা ধোৱা নধোৱা একে কথা হ'ব ন সেইকাৰণে তেল লগাই ধৰিছো গৰম লাগিছে বাট হলেও উপায় নাই কামখিনি কৰিলো আপোনালোকক লগ পাই আছো আপোনালোকে মোৰ ৰেচিপি ভিডিঅবোৰত ইনষ্টাগ্ৰাম লগতে ইউটিউবত খুব বেছি মৰম দিছে আজি মই কেইটামান বস্তু কিনিবলগীয়াও আছে এই মানে ৰেচিপি বনাওঁতো তাৰে ৰিলেটেডে হয় দেখিবলৈ পাব ভিডিঅটো শেষলৈকে চাই থাকক চ' বলক কামখিনি কৰিলো এতিয়া গাইজ এয়া চাওকচোন কিমান লেতেৰা পেতেৰা হৈ গ'ল বিচনা মানে আদা আদি চাফা কৰিলোঁ এইফালে কাপোৰৰ লাইনটো চাফা কৰিলোঁ ওপৰত আকৌ চাফা কৰিব আছে তলত দিব আছে আৰু এই চেণ্ডেলটো এতিয়া নকৰোঁ ইমান গৰম লাগিছে এক ঘণ্টামান অলৰেডি হৈ গ'ল এই তিনিটা লেয়াৰ কৰাৰ পিছত মই তিনিটা লেয়াৰ কৰাৰ পিছত ডাইৰেক্ট গা ধুবলৈ যাম আৰু মই হেল্ল' গাইজ চব একদম মোৰ ৱাৰ্ড্ৰব চাফ চুথৰা হৈ গ'ল ৰ'ব আপোনালোকক দেখাই আছোঁ ৰ'ব এয়া ওৱান টু থ্ৰী হৈ গ'ল মোৰ কাম এতিয়া মই বনাম ৰেচিপি যোনটো আপোনালোকে শ্বৰ্টছত দেখিবলৈ পাব আজি কি বনাম শ্বৰ্টছত গৈ ফেলে চাব আৰু গা পা ধুই আহিলোঁ মাথাও ধুলোঁ চুলিগিলা শুকাওঁ চ' সেয়ে আৰু এজ ইউ গাইজ নো কি মই ৰেচিপিবিলাক বনাই থাকোঁ আৰু বেছি বাট্টাতে মই নিজৰ বস্তুৱে ইউজ কৰোঁ মানে ধৰি লওক মেছৰ বস্তু ইমান ইউজ নকৰোঁ কিন্তু আজি ভাবিলোঁ যে মেছৰ যিটো ভাত মেছৰ ৰাইচটোৰে তাৰ এক্সপেৰিমেণ্ট কৰোঁ কেনেকুৱা হয় একদম মানে ৰিজাল্টটো এতিয়া ডিজাষ্টাৰ হৈ গৈছে সেইটো মই শ্বেয়াৰ কৰিম বাৰু কেতিয়াবা ৰেচিপিবোৰ ফেলো মাৰেতো ফেল একচুৱেলি এই চাউলটোৰ কাৰণে মাৰিছে নহ'লে মানে চব ঠিকেই আছিল এই চাওকচোন এইয়া ডিজাষ্টাৰ চাওক খাই চাওঁ ৰ'ব খালেহে গম পাম যদি দেখাত বেয়া হ'লেও খালে যদি ভাল হয় তেতিয়াহ'লে ঠিকে আছে খাটা বেছি বেয়া লগা নাই আৰে চাউলৰ চাইজটো বেলেগ ন গাইজ মই বিশাল গৈছিলোঁ আৰু ঢেৰ বস্তু কিনি আনিছোঁ ইফালে আছে আৰু আধামান মই সোমাই ল'লোঁ নতুন নতুন বস্তু একদম চাওকচোন নতুন নতুন কেৰাহী নতুন নতুন আৰু এইটো চাওকচোন কফি খাম একদম মজা লাগিব ৰ'ব চেটআপটো নতুনে কৰিছোঁ আৰু এইফালে এয়া আৰ্টিফিচিয়েল প্লেণ্ট আৰু এইফালে এইবিলাক মেয়নিজ চেয়নিজ আনিছোঁ আৰু এয়া দাৱাতেই বহুত আছে মোৰ মুঠতে বস্তু বহুত আছে এইবিলাক খানা এবল বনাব লাগে আৰু খাব লাগে আৰু লগতে ভিডিঅ' বনাব লাগে আৰু এইফালে চাওক এইফালে নতুন প্লেট এইয়া এইখনো এটা আৰু এইখনো আছে আৰু এইটো নতুন বাতি চাওক একদম মজা লাগি গৈছে শ্বপিং কৰি আৰু তাতে বেছি এলাও নাইতো সেইকাৰণে মই ৰেকৰ্ড কৰা নাই আহি পেলাই আপোনালোকক কৈ দিলোঁ